তো নমস্কার ভাই বন্ধুসকল, এণ্ড ৱেলকাম টু মাই চেনেল। তো বন্ধুসকল, ফাইনেলি আজি এই আধাৰ কাৰ্ড লিংক কৰা ৰিচিপ্টখন জমা দিবলৈ ওলাইছোঁ। এইখন এতিয়া ফটো ষ্টেট কৰিব লাগিব, এখন বোলে এছ পি অফিচত আৰু এখন পুলিচ ৰিজাৰ্ভত। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ফাইনেলি এছ পি অফিচৰখন জমা দিয়া হ'ল আৰু এখন পুলিচ ৰিজাৰ্ভত জমা দিব লাগে। তো বলক এতিয়া পুলিচ ৰিজাৰ্ভ যাওঁ। বন্ধুসকল, ফাইনেলি মোৰ আধাৰ কাৰ্ড লিংক কৰা ৰিচিপ্টখন জমা দিয়া হ'ল। এখন এছ পি অফিচতো দিলোঁ, ৰিজাৰ্ভতো দিলোঁ। এতিয়া কি হয় কি নহয়, দৰমহা বঢ়াই দিয়ে না নিদিয়ে, গতিকে সময়ত দেখা যাব। আৰু কোনোবা ভাই বন্ধুৱে যদি এতিয়ালৈকে লিংকটো কৰা নাই, অতি সোনকালে কৰক আৰু জমা দিয়ক, কাৰণ আমাৰ এইটো কথা আছে।